Hello friends, Jyotika Mixyt ir moi Jyotika. Apnalok sokoloke swagatam janaisu. Asha korisu apnalok bhale ase. Friends, aji moi apnalokor babe eti sundor video lai aisu. Apnaloke bisai thoka eta prashnor uttor loi moi aji apnalokor sorlai aisu. Obosse mor video prottekto video t apnalokok koi thako je bila fabric printing or video koru. He video somohot moi apnalokok he uttor to di thako jodiu bohute kintu video bur sai jodiu ako eketa kotha ke khude. He bhabilo video akare enekoi share koru. আসলতে ফ্রেন্ডস ফেব্রিক পেইন্টিং অর ভিডিও মই বহুত দি রাখিছো প্রায় এখমানে ভিডিও মই সাকে দিলু ফেব্রিক পেইন্টিং অর ফেব্রিক পেইন্টিং কোর্টে আমি কিছমান সাবধানতা অবলম্বন কৰিব লাগা হয় প্রথম সাবধান হৈছে আমি কাপুরখন যেতিয়া ফেব্রিক কৰো তেতিয়া বহুতৰ প্ৰশ্ন হয় ফেব্রিকৰ ৰং গুছি যায় নেকি একেবাৰে নেযায় ফেব্রিকৰ ৰং নেজোৱাৰ মানে নেযায় কিবা কিবি আমি দুই এটা কথা যদি অকমান মন কৰো তেতিয়া ফেব্রিকৰ ৰং নিশ্চয় নেযায় Fabric color আগে যদি কাপুরখনত মার থাকে তেনেহলে মারটো অটরাই ধুনিয়াকৈ ধুই পেলে ইস্ত্রি কৰি লব লাগে তাৰ পিছত ফেব্রিক কৰিব লাগে আৰু মন কৰিব লাগে ফেব্রিকৰ মানে ব্ৰাছডাল ঠিক হ'ব লাগে বা ফেব্রিক কৰতে তলত কাগজ ব্যৱহাৰ কৰিব নালাগে যদি ফেব্রিকৰ মানে ফেব্রিকৰ কাম কৰো কাগজ এখন দিলো তেতিয়া ফেব্রিকৰ ৰংটো কাগজখনত লাগি কাপুরখন নষ্ট হৈ যায় দেখি হলে খুব পিছত বেয়া হয় সেই কাৰণে লেমিনেশন কৰা কাগজ হলে একো নাই বৰু আৰ ডাঠ কাগজ হলেও একো নাই খুব ডাঠ মানে লাগি নধৰা তেনেকুৱা কাগজ ল'ব পাৰে বা কাপোৰ বা তেনেকুৱা প্লাষ্টিক জাতীয় ল'ব পাৰে এই এটা সাৱধান হ'ব লাগে মানে সুতা সুতাবোৰ চাদৰ বা শাৰীত সুতাবোৰ উলমি আছে নেকি যদি সুতাবোৰ বেছিকৈ উলমি থাকে তেতিয়া কিবা কাৰণত আঁতৰি যাওঁতে ৰং আনিব যাওঁতে গোটেই ৰংখিনি ওপৰা থত লাগি যায় আৰু ফেব্ৰিক কৰোঁতে আৰু এটা সাৱধান ঘৰত পোহনীয়া মেকুৰী বা তেনেকুৱা কিবা থাকিলেও আপোনালোকে ফেব্ৰিক কৰাৰ পিছত অকণমান চাব যাতে সিহঁতে ওপৰেদি পাৰ হৈ নাযায় কাৰণ মোৰ তেনেকুৱা হৈছে মই তলত ধুনীয়াকৈ পাৰি পেলাই চাদৰ ফেব্ৰিক কৰিবলৈ লওঁতে মেকুৰী পাৰ হৈ মোৰ কেইবাটাও ফুল নষ্ট কৰিছে আগতে কেইবাবাৰো তেনেকুৱা অসুবিধাৰ সন্মুখীন হৈছোঁ সেইবিলাকো সতৰ্ক হ'ব লাগে আৰু ফেব্ৰিক প্ৰিণ্টিং কৰি হোৱাৰ পিছত 24 ঘণ্টাৰ পিছত ধুনীয়াকৈ ফেব্ৰিকৰ কাপোৰখন উল্টাই লৈ পেলাই ইস্ত্ৰি কৰি দিব লাগে যদি লুটিয়াই নলয় তেনেহ'লে ওপৰত পাতল কটন কাপোৰ এখন দি তাৰ ওপৰত ইস্ত্ৰি কৰিব লাগে যেতিয়া আমি ফেব্ৰিকৰ কাপোৰসমূহ ধুও তেতিয়া ধুনীয়াকৈ আমি চাৰ্ফত তিয়াই পেলাই লাহেকৈ মোহাৰি পেলাই কাপোৰখন ধুব লাগে বেছিকৈ মোহাৰি মানে যিটো ফুল আমি কৰোঁ ফেব্ৰিকৰ কাম কৰোঁ সেই ফুলটো যাতে আমি বেছিকৈ মোহাৰি নিদিওঁ তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগে ফেব্ৰিক পেইণ্টিং কৰা কাপোৰখন সদায় চাৰ্ফ বা তেনেকুৱা ভাল ডিটাৰজেণ্টত মানে ৰাখি পেলাই ধুব লাগে মানে থৈ দিব লাগে তাৰপিছত ধুই দিব লাগে ফেব্ৰিক পেইণ্টিং বছৰ বছৰ ভালে থাকে একো অসুবিধা নহয় আপোনালোকে খুব তীব্ৰ ৰ'দত ফেব্ৰিকৰ কাপোৰবোৰ নেমেলিব যদি ধুৱে তেনেহ'লে উল্টাকৈ অলপ ছাঁ পৰা জেগাত শুকুৱাই দিলে হ'ল আপোনালোকে নিশ্চয় দেখিছে ফেব্ৰিক পেইণ্টিঙৰ মই কাম বহুত কৰিছোঁ এই আজি বহুদিনে হ'ল চাদৰ মেখেলা কৰা ধুইছোঁ একো ৰং নেযায় আৰু এটা কথা মন কৰিব ফ্ৰেণ্ডছ যেতিয়া ফেব্ৰিকৰ ইস্ত্ৰি ফেব্ৰিক প্ৰিণ্টিং কৰাৰ পিছত ইস্ত্ৰি কৰে একদম সাৱধান হ'ব কিবা কাৰণত যদি গৰম ইস্ত্ৰি ইয়াৰ ওপৰত লাগি যায় তেনেহ'লে এই ইস্ত্ৰিটো যদি মাজত ক'ৰবাত আকৌ বহাই দিয়া যায় সেই ৰংটো ইস্ত্ৰিটোত লাগি পেলাই গোটেই কাপোৰযোৰ নষ্ট কৰি দিয়াৰ সম্ভাৱনা থাকে তাৰ প্ৰতি আপোনালোকে লক্ষ্য ৰাখিব সেইখিনি সাৱধান অৱলম্বন কৰিলে আমাৰ ফেব্ৰিক প্ৰিণ্টিংবিলাকৰ ৰংবোৰ ভালে থাকে আৰু ফেব্ৰিক প্ৰিণ্টিং কেনেকৈ কৰোঁ ফেব্ৰিক প্ৰিণ্টিঙৰ কোনবিলাক ৰং ব্যৱহাৰ কৰোঁ এক্ৰিলিকৰ কোনবিলাক কালাৰ লওঁ সকলোবোৰ আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কৰোঁ তাৰো ভিডিঅ' আপোনালোকক দেখুওৱা আছে এয়া চাওকচোন এয়া ফেব্ৰিক প্ৰিণ্টিং বহুতে কয় বিয়পি যায় নেকি একেবাৰে নিবিয়পে আপোনালোকে এনেকৈ লুটিয়াই লৈ পেলাই ইস্ত্ৰি কৰিব ইয়াত আৰু যদি মন যায় ওপৰেদি কৰিবলৈ ওপৰত পাতল কাপোৰ এখন দি পেলাই এনেকৈ ইস্ত্ৰি কৰিব আৰু এই কাপোৰযোৰ কৰা নিশ্চয় আপোনালোকে দেখিছে এইযোৰ কৰাও আপোনালোকক দেখুৱাইছোঁ কেনেকৈ কৰিছোঁ এইটো জেদ দেখুৱাই দিয়া আছে আৰু বহুতে সেইদিনাখনো মই এটা ভিডিঅ' দিছিলোঁ ফেব্ৰিক প্ৰিণ্টিঙৰ মোক প্ৰশ্ন কৰিছিল যে ফেব্ৰিক প্ৰিণ্টিঙৰ ওপৰফালে মানে ফুলটোত ইস্ত্ৰি কৰিম নে কি কৰিম মই সদায় ভিডিঅ'বিলাক দিওঁতে শেষত কৈয়ে দিওঁ আপোনালোকে ফেব্ৰিক কৰাৰ 24 ঘণ্টাৰ পিছতহে ইস্ত্ৰি কৰিব আৰু উল্টাই ল'ব যদি উল্টাই নলয় ওপৰত কাপোৰ এখন পাৰি ধুনীয়াকৈ ইস্ত্ৰি কৰিব ফ্ৰেণ্ডছ এই কথাখিনি ভালকৈ মন কৰিলে আপোনালোকে ফেব্ৰিক প্ৰিণ্টিঙৰ কাপোৰ সদায় ধুনীয়াকৈ ৰাখিব পাৰিব আৰু পিন্ধিব পাৰিব আৰু ধুনীয়া ধুনীয়া ফেব্ৰিকৰ পেইণ্টিঙৰ ভিডিঅ' মোৰ দি থোৱা আছে যদি নাই চোৱা মোৰ প্লে'লিষ্টত গৈ আপোনালোকে চাব পাৰে আৰু কেনেকৈ কৰিছোঁ এ টু জেড আপোনালোকক শিকাই দিয়া আছে ফ্ৰেণ্ডছ এই ফুলপাহ মই টচমুগৰ মেখেলা এখনত কৰিছিলোঁ আৰু ইয়াত নীলা ৰং লৈছোঁ এক্ৰিলিকৰ আৰু হোৱাইট কালাৰ লৈছিলোঁ লৈছিলোঁ এডাল ফ্লেট ব্ৰাছ আৰু ৰং নীলা আৰু বগাৰ লগত কি ধুনীয়াকৈ মেটচিং কৰিছিলোঁ চাওকচোন এই মেখেলা চাদৰযোৰ মই আগতে আপোনালোকৰ
দেখুৱাই ৰাখিছোঁ কি ধৰণে কৰিছোঁ আৰু একেবাৰে সহজ পদ্ধতিৰে কৰিছিলোঁ দুটা কালৰ মিক্স কৰি পেলাই হোৱাইট আৰু এইটো নীলা মানে বগা আৰু নীলা ৰং দি পেলাই এই গোলাপ ফুলৰ পাহিসমূহ কৰিছিলোঁ এনেকৈ গোটেই কাপোৰযোৰ কৰিছিলোঁ আপোনালোকক আগতে ভিডিঅ' দিয়া আছে আপোনালোকে চাব পাৰিব আৰু লগতে কেইবাটাও কেনেকুৱা ধৰণৰ ফেব্ৰিক মই কৰিছোঁ অকণমান অকণমান আপোনালোকক দেখুৱাই দিওঁ আপোনালোকে ভিডিঅ'টো স্ক্ৰিপ নকৰাকৈ চাব আৰু শেষত ধুনীয়া কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব এই কথাখিনি ভালকৈ মন কৰিলে আপোনালোকে ফেব্ৰিক পেইণ্টিঙৰ কাপোৰ সদায় ধুনীয়াকৈ ৰাখিব পাৰিব আৰু পিন্ধিব পাৰিব আৰু ধুনীয়া ধুনীয়া ফেব্ৰিকৰ পেইণ্টিঙৰ ভিডিঅ' মোৰ দি থোৱা আছে যদি নাই চোৱা মোৰ প্লে'লিষ্টত গৈ আপোনালোকে চাব পাৰে আৰু কেনেকৈ কৰিছোঁ এ টু জেড আপোনালোকক শিকাই দি আছে আজিলৈ আহিছোঁ সৰু ভিডিঅ' এটাৰ সৈতে মই আহিছিলোঁ পুনৰ নতুন কাম লৈ আকৌ অহাৰ প্ৰতিশ্ৰুতিৰে মই যোতিকা সকলোৰে পৰা বিদায় লৈছোঁ নমস্কাৰ সকলো সুস্থ থাকক ভালে থাকক তাৰে কামনা কৰিছোঁ